কিমান খাব আৰু তন্দুৰ চিকেন, তন্দুৰ ৰুটি, স্পাইৰেল পটেটো এতিয়া পুৰণা হ'ল। এতিয়া শীত নামিছে ৰাজ্যত, শীতৰ এই কুঁৱলীখনা সন্ধিয়াবোৰত যদি একাপ স্পেচিয়েল চাহ হয় তেনেহ'লে শীতৰ আমেজেই সুকীয়া হ'ব। সন্ধিয়াত জমি উঠিব চাহৰ আড্ডা, কিন্তু কি এই বিশেষ চাহ? এই চাহৰ জুতি ল'বলৈ আপুনি আহিব লাগিব বাক্সা জিলাৰ বৰমালৈ। চাহ বুলি ক'লে এনেও বেছিভাগ অসমীয়া লোকৰে এক নিচা। পুৱা গধূলি একাপ চাহ নহ'লে দিনটোৱেই সম্পূৰ্ণ নহয়। তাতেই এইবাৰ বৰমাৰ এজন যুৱকে লৈ আহিছে তন্দুৰী চাহ। বৰমাৰ বিকি ৰক্ষিত নামৰ যুৱকজনৰ পদপথত থকা চাহৰ আড্ডা নামৰ দোকানখনত উপলব্ধ তন্দুৰী চাহ। এই চাহৰ জুতি ল'বলৈ এতিয়া সৰু দোকানখনত সমাগম হয় বহু লোকৰ। তন্দুৰী চাহৰ লগত গৰম পকৰীৰ জুতি লৈ আমেজখনা শীতৰ সন্ধিয়া আড্ডা জমি উঠে দোকানখনত। এতিয়া এই বিশেষ চাহৰ দোকানখন দি ব্যৱসায় আৰম্ভ কৰিছে যুৱকজনে। এই দোকানখনৰ জৰিয়তে এজন আন যুৱককো সংস্থাপন দিবলৈ সক্ষম হৈছে বিকি। কেনেকুৱা মানে মানুহৰ সেইটো যিটো জনসমাগম, মানে ঠাণ্ডা দিন পৰিছে, মানে ঠাণ্ডা দিনত খুবেই মানুহৰ পৰা মৰম পাইছোঁ আৰু ঠাণ্ডা দিনত এই চাহটো খাই ভাল পাব মানুহে। গতিকে চাহটোৰ নাম তন্দুৰী চাই, এইটো মাটিৰ কাপৰ, পুৰি মাটিৰ কাপোৰতে বনোৱা হয়, বনাই কিনে দিয়া হয়। নতুন এটা এক্সপিৰিয়েঞ্চ লাভ কৰিছে চাহৰ, আৰু নতুন এটা এক্সপিৰিয়েঞ্চ বৰমাবাসী ৰাইজে পোৱা নাছিল, এইটো ফাৰ্ষ্ট টাইম বৰমাত আহিছে। আৰু প্লাষ্টিকমুক্ত, প্লাষ্টিকমুক্ত, ইয়াতে কোনো পলিউচন নাই, মাটিৰ কাপ খাই এইটো ওৱান টাইম ইউজ খাই কিনে আমি পেলাই দিব পাৰে। কাষ্টমাৰৰ পৰা ভালেখিনি সঁহাৰি পাইছোঁ আৰু খাই ভাল পাইছে যে বৰমাত প্ৰথম এনেকুৱা আহিছে, তো কাষ্টমাৰৰ পৰা ভালেখিনি সঁহাৰি পোৱা গৈছে। নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ ৰিপৰ্ট, লোকেল 18।